সাবস্ক্রাইব কৰক টিকেমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বন্ধুবান্ধৱীসকল, আমাৰ অসমৰ বৰ্তমান সময়ত আটাইতকৈ জনপ্ৰিয় ৱেব ছিৰিজখন হৈছে বিদুৰ ভাই। হয়তো যিসকল মানুহে নেকি অসমীয়া ছিৰিয়েল চাই বেয়া পায়, অসমীয়া ৱেব ছিৰিজ চাই বেয়া পায়, অসমীয়া ফিল্ম চাই বেয়া পায়, তেওঁলোকেও হয়তো বিদুৰ ভাইখন চাই এবাৰ নহয় এবাৰ হ'লেও মনোৰঞ্জন লাভ কৰিছে। আৰু চবৰ মনত এটা এতিয়া মানে খুব উৎসাহ জন্মি আছে যে বিদুৰ ভাইয়ে বাৰু কিমান টকা উপাৰ্জন কৰিলে ইউটিউবৰ পৰা, টোটেল ইউটিউবৰ পৰা কিমান টকা উপাৰ্জন কৰিলে। তো বন্ধু বান্ধৱীসকল, মই আপোনালোকক যদি এটা আনুমানিক ক'বলৈ যাওঁ তেওঁলোকৰ ভিউজৰ পৰা ডিপেণ্ড কৰি, তেনেহ'লে তেওঁলোকৰ এই ৱেব ছিৰিজখনে ভিউজ পাইছে প্ৰায় 43,56,000 ভিউজ পাইছে টোটেল 6টা এপিছ'ড, ট্ৰেইলাৰ আৰু লগতে তেওঁলোকৰ যি নেকি প্ৰত্যেকটো এপিছ'ডৰ আগত 30 ছেকেণ্ড 20 ছেকেণ্ডৰ এটা ট্ৰেইলাৰ আহে, সেই টোটেল মিলাই তেওঁলোকৰ 43,56,000 ভিউজ হৈছে, মানে 4.3 মিলিয়ন ভিউজ। আৰু 4.3 মিলিয়ন ভিউজক যদি আমি ইউটিউবৰ হিচাপত কনভাৰ্ট কৰোঁ তেনেহ'লে $1,452 হয়, $1,452। আৰু $1,452ক যদি আমি 75 মাল্টিপ্লাই কৰোঁ তেনেহ'লে ওলাই মোটামুটি প্ৰায় 108,000 টকা। এইটো মিনিমামহে, কিন্তু বিদুৰ ভাই ছিৰিয়েলখনে বৰ্তমান সময়লৈকে প্ৰায় 108,000, 10,000, 20,000 টকা ইনকম কৰিছে কেৱল ইউটিউবৰ পৰা বৰ্তমান সময়লৈকে, আৰু উপাৰ্জন কৰিবলৈ আছেই। আৰু লগতে তেওঁলোকৰ স্পনচৰশ্বিপ যিবিলাক আছে সেইবিলাকতো এক্সট্ৰাই। গতিকে ভাবক বন্ধুসকল, বিদুৰ ভাই মানে ছিৰিয়েলখনে, যিখন ৱেব ছিৰিজ, সেইখনে মানুহৰ মনততো প্ৰভাৱ পেলাইছে, ইউটিউবতো প্ৰভাৱ পেলাই দিছে। থকো লাইক, এনেকুৱা ৱেব ছিৰিজ মোৰ মতে ওলাই থাকিব লাগে, আৰু ওলাব লাগে, আৰু ক্ৰিয়েটৰ জন্ম পাব লাগে, তেতিয়াহে আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰিটো আৰু আগবাঢ়িব, হয় নহয় বাৰু? কমেণ্ট কৰি জনাব যদি বিদুৰ ভাইখন চাই ভাল লাগিলে, সেইটোও কমেণ্ট কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটোলৈ যোৱাৰ আগতেই চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, যদি লাইক কৰা নাই লাইক এটা কৰিব। এই বৰ্ষটো মানে বৰ বেয়াকৈ গ'ল, 2021 চনটো আদায় হ'বলৈ হ'ল, কিন্তু আদায় হোৱাৰ আগে আগে আকৌ এটা বেয়া খবৰ ওলাইছে, অমিক্ৰন ভাইৰাছ। অমিক্ৰন ভাইৰাছৰ ফলত বহু লোক এতিয়া আক্ৰান্ত হৈছে, আৰু GMCA জনাইছে যে যিমানবোৰ নেকি এই 2021 আৰু 2022 চনত আহিবলগীয়া বনভোজ আছে বা পাৰ্টি আছে, সকলোবোৰ পৰিত্ৰাণ কৰিবলৈ জনাইছে অসম চৰকাৰক 2021 আৰু 2022 চনৰ, মানে কি জানুৱাৰী 1 পাৰ্টি, 31 ডিচেম্বৰ পাৰ্টি, এই সভা বনভোজ এইবিলাক এৰিবলৈ কৈছে, নহ'লে অমিক্ৰণে আমাৰ অসমতো ভয়ানক ৰূপ ল'ব বুলি জনাইছে। গতিকে কি হয় আৰু ঠিক নাই, কিন্তু দেই 2021 চনত হয়তো আকৌ লকডাউন হৈ, 2022 চনত হয়তো আকৌ লকডাউন হৈ যাবও পাৰে। তো ইয়াৰ পাছৰ খবৰটো অমিক্ৰণৰ লগতেই জড়িত দিবলৈ ওলাইছোঁ যে কেন্দ্ৰ চৰকাৰে ঘোষণা কৰিছে ৰাজ্য চৰকাৰসমূহলৈ যে নো মাস্ক নো এণ্ট্ৰি। মাস্কসমূহ আজিকালি নলগোৱা হৈছে, একচুৱেলি বেলেগৰ কথা নকওঁ, আমি নিজেই নলগাওঁ কাৰণ কৰোণা ভাইৰাছ গ'ল, গতিকে আমাৰো আজিকালি এটা মানে ভয় নলগালেখীয়া হৈছে, নহয় জানো? কিন্তু কেন্দ্ৰ চৰকাৰে এতিয়া ৰাজ্য চৰকাৰসমূহলৈ পত্ৰ প্ৰেৰণ কৰি জনাইছে যে পুনৰ নো মাস্ক নো এণ্ট্ৰি সেই নিয়ম লগাবৰ কাৰণে, কাৰণ অমিক্ৰণ ভাইৰাছে, ক'লোৱেই ইয়াৰ আগতে অমিক্ৰণ ভাইৰাছে আকৌ সন্ত্ৰাসৰ সৃষ্টি কৰিছে, গতিকে যাতে পুনৰ কৰোণা ভাইৰাছৰ নিচিনা পৰিস্থিতি অসমত নহয় সেইবাবে এই নিয়মসমূহ লাগু কৰিবলৈ কৈছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰ খবৰটো আফালে। আপোনালোকৰ যদি পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট আছে তেনেহ'লে আপোনালোকক পাঞ্জাব নেশ্যনেল বেংকৰ তৰফৰ পৰা প্ৰদান কৰা হ'ব 8,00,000 টকালৈকে লোন। আৰু সেই লোন পাবৰ বাবে আপোনালোকে প্ৰথমেই আপোনালোকৰ আধাৰ কাৰ্ডটো লিংক কৰাব লাগিব বেংকৰ একাউণ্টৰ লগত, আৰু তাৰ পাছত আপোনালোকৰ কাৰেণ্ট মোবাইল নম্বৰটো আপ টু ডেট কৰিব লাগিব। তো তেতিয়াহে আপোনালোকে এলিজিবল হ'ব আৰু আপোনাৰ মোবাইলতে আপুনি সেই লোন প্ৰাপ্ত হৈ যাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। বন্ধু বান্ধৱীসকল, আজিকালি কেতিয়া কি হৈ যায় ক'ব নোৱাৰে, কেতিয়াবা হয়তো ভূমিকম্প আহি যায়, কেতিয়াবা বতাহ ধুমুহা হৈ আহি যায়, কেতিয়া কি হয় একো ধৰিব নোৱাৰে। সেইকাৰণে আপোনালোকলৈ অসম চৰকাৰৰ তৰফৰ পৰা জৰুৰীকালীন নম্বৰ দুটা, টোল ফ্ৰী নাম্বাৰ দুটা আপোনালোকলৈ জাৰি কৰিছে। স্ক্ৰীণত যিকেইটা নেকি জৰুৰীকালীন নম্বৰ দেখা পাই আছে সেইকেইটা টুকি ৰাখক, কিবা যদি কিবা কাৰণত যদি জৰুৰীকালীন ভূমিকম্পই হওক, বতাহ ধুমুহাই হওক, কিবা যদি জৰুৰীকালীন আপোনালোকক সহায়ৰ প্ৰয়োজন হয় তেনেহ'লে সেই নম্বৰকেইটাত কল কৰিব। আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে। আমাৰ অসমবাসীৰ বাবে আৰু এটা ভাল খবৰ, আমাৰ অসমবাসীৰ বাবে এটা গৌৰৱৰ কথা। আমাৰ অসমৰ অন্য এজন যুৱকে স্থান পাইছে ইণ্ডিয়ান ছাইণ্টিষ্ট ৰিচাৰ্চ অৰ্গেনাইজেশ্যনত, আৰু যিজন ল'ৰাৰ নাম হৈছে অলকেশ কলিতা, তিতাবৰৰ হয় তেখেত। গতিকে তেখেতৰ হৈ সুন্দৰকৈ এটা কমেণ্ট আৰু এটা লাইক কৰি থৈ যাব। তো বন্ধুসকল, আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে, কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। বিদুৰ ভাইৰ
খবর তো জানি কেনকা লাগিলে কমেন্ট করে জানাব পুনের একটা ভিডিও সকলকে লগ পাওয়ার বর্তমান বিদায় মাগিছো ধন্যবাদ জয় অসম।